Hello guys, aku eta notun vlog loi ahi golu apunalokor majoloike so dukan jabor kane ready hoi golu leeo school goal e office goal bhabilu video tu ghoro pora start kori dio so etia dukanoleke goi thaku video tu khekoloike sabo jodi bhal pai like share comment koribo aru jodi notun ke aise mur channel tu loike tetia hole please subscribe koribo ekebare pahori na jabo tetia hole bolok aji ki ki hobo hokolo dekha pabo video tu agoloike sai thak এয়া দোকান আহি একদম পার্লারৰ হজুলি লৈ লৈছো এতিয়া মানে ফেসিয়াল কৰিম কাৰণ মোৰটো পার্লার যাব সময়ে নাই সো খৰতো কৰো ফেসিয়াল কিন্তু এবাৰ ৰশ্মিৰ ফ্ৰেণ্ডজনী যে আহিছে তাই তাৰ মানে বিউটিশিয়ানো হয় সো তাই কলে মই এবাৰ কৈ দিম জুনুবা মোৰ হাতে সুৱাসন কেনেকুৱা লাগে মই সো ভালে হ'ব তেতিয়া হলে দোকানতে আহি কৰি দিবা এই এইজনী দেখাই দিছো মুখখন অকণমান এজনী এতিয়া ফেসিয়াল কৰি দিব মুখ থ্ৰেডিং কৰিলে এখিনি নহল বাৰু ভিডিঅ' ফেসিয়াল কৰি দিব আৰু স্পা কৰিব কৈছো কিন্তু তাই যদি সময় হয় কাৰণ কালি প্ৰগ্ৰাম আছে তাৰ এটা তো হেতুৰ কাৰণে যদি সময় হয় দিব বাৰু যদি সময় নহয় তেতিয়া হলে আগৰজনীয়ে কৰি দিব বাৰু দেখাই দিলো অকণমান ফেসিয়াল কেনেকে কৰিলে তাই গোটেইখিনি দেখুৱাটো সম্ভৱ নহয় এইকাৰণে অকণমান দেখাই দিলোঁ ভালে কৰিছে ফেচিয়েল এজনী একদম বেলেগ হাঁহি মাৰে আকৌ তাই এতিয়া বিউটিচিয়ান হৈ আছে তাই মেকআপ আৰ্টিষ্ট কৰিব চ' কোৰ্চটো কৰিব সেইটো কাৰণে গুৱাহাটীত থাকিবই তাই মোটামুটি তিনিমাহমান কোৰ্চটো কৰি কিনেহে যাব এতিয়া বিউটিচিয়ানৰ পৰা মেকআপ আৰ্টিষ্টো হ'ব কাৰণে অকণমান দেখাই দিলোঁ ভালে কৰিছে বাৰু মোৰ ভালে লাগিলে অকণ দেখাই দিলোঁ আপোনালোকক আৰু কি কি হৈছে আগলৈ চাই থাকক বহুত মজা পাব একদম হাঁহি হাঁহি পেট বিষাই যাব এয়া লাষ্ট মানে আৰু হেৰিটো পেকটো লগাই আছে এতিয়া তাই এয়া ডান হৈ গ'ল আমাৰ ফেচিয়েল মই এইটো ভি এল চি চিৰ কিটটো ব্যৱহাৰ কৰিছিলোঁ এণ্টি টেনছো তাই ক'লে এইটো ভাল হ'ব বুলি চ' এবাৰ ইউজ কৰি চাওঁ বাৰু মোৰ দোকানৰ এইটো ৰশ্মিৰ লাষ্ট আড্ডা মানে চোৱা হেৰি আৰু ওৱান পাৰ্চন হিচাপে লাষ্ট এই বা তাইৰ বাপ মুখৰ ই বাপ আৰে এইজনী এইজনী দেখা ৰশ্মি ননন হাঁহিছাচোন এইগৈ তাৰ হাঁহিছা চ' ৰশ্মিক আৰু নেক্সট টাইম মানে এনেকৈ দেখা নাপাব আৰু বেলেগ ৰূপতে কিবা এটা কোৱা ভয় লাগি আছেনে ভাল লাগি আছে দুটাই লাগি আছে কোৱা তাইতো ভয়চো একো নাই বাই বিদ্যা জঁপিয়াই ফুৰে কালি হস্পিটেল যাব তাই চ' তাই আজি মোৰ দোকানত আহিছে একচুৱেলি তাই মোক বহুত ভাল পায় ন সেইকাৰণে আহিছে কাৰণ তাই নেক্সট টাইম আৰু এনেকুৱা হেৰিত আহিব নোৱাৰিব নহয় একদম এইবাৰ পোহা পোহা লৈ আহিব চ' সেইকাৰণে ভিডিঅ'টো স্মৃতি হিচাপে ৰশ্মি এই টিপত থাকি যাব তুমি তোমাৰ ল'ৰা ছোৱালীকো দেখাব পাৰিবা চোৱা জুনুবাৰ দোকানত মই তেতিয়া মা হোৱা নাছিলোঁ হ'বলৈ গৈ আছিলোঁ এদিন আছিলে মাত্ৰ ন নে ক'ব পাৰিবা এইজনীয়ে মোক ফেচিয়েল কৰি দিলে দেই হাই কোৱা সেই মোৰ দোকানখন মানে হেৰি হোৱা নাই আৰু কাপোৰৰ দোকান নহয় এইখন গম পাইনে এইখন মানে বিউটি পাৰ্লাৰ এখন হৈছে চোন মোক ভাড়া দিব লাগিব দেই জোনমণি এনেই কিন্তু এৰি দিয়াত নাই ৰশ্মি আৰু দোকানত কিমান মাহ আহিব নাপাৰিবা বেচেৰি তাই নোৱাৰে থাকিব মোৰ দোকানত নাহাকে ন ৰশ্মি তাই নোৱাৰে বোলে সেইকাৰণে আহিবই যেনেহ'লে ফ্লাক্সটো বেয়া হৈছে চাহখিনি মানে ঠাণ্ডা হৈ যায় এইকেইটাৰ লগত মোৰ শান্তি নাই বিদ্যা কৈছোঁ যে শান্তি নাই ঐ বিউটি পাৰ্লাৰৰ কাম শেষ হ'ল নে এনেকুৱা অৱস্থাটো ৰশ্মি কাপোৰ জাপি দিছে মোৰ বহুত বধুৰ
এনেকৈয়ে গোটেইকেইজনী ফূৰ্তি কৰিলোঁ। তাইও বেছি সময় থাকিব নোৱাৰিলে, ৰশ্মি গ'লগৈ। ছ' মোৰ ফালৰ পৰা তাইলৈকে বহুত বহুত শুভকামনা থাকিলে আৰু আপোনালোকেও আশীৰ্বাদ কৰিব। আমি হেৰি মেট্ৰিক আৰু হাই ছেকেণ্ডেৰী ৰিজাল্টৰ পাৰ্টি খাই আছোঁ। তাৰ নননে পাছ কৰিছে, আমি এতিয়া পাৰ্টি খাইছোঁ। দেওৰ আৰু নননে পাছ কৰিছে, গুল্লা চুল্লা খোৱা হ'ল। কি কি আছে দেখাই দিছোঁ ৰ'ব। বুন্দিয়া, ভুজিয়া, এয়া বেচনৰ লাড্ডু, চানা মিঠাই। আমি এতিয়া চাহ খাওঁ। কি হ'ল, আমাৰ জুচ ৰেডি হৈ গ'ল। এয়া দোকানৰ পৰা আহিলোঁ। আহি লিওৱে মানে হেৰি মেংগ' জুচ খায়, তাৰপিছত ভাবিলোঁ অকণমান বনাই দি। সিও মানে মেংগ'টো যদি অকল মানে এনেকৈ কাটি কিনে পিটিকি দিলে সেইখিনিও খাই ভাল পায়, কিন্তু মই ভাবিছোঁ ভালকৈ বনায়ে দিওঁ, আমিও খাওঁ লগতে। এয়া পানী এগিলাচো লৈছোঁ, তাৰপিছত গাখীৰ লৈছোঁ এগিলাচ, অকণমান কম আৰু এগিলাচৰ, আৰু আমটো লৈছোঁ, আৰু চেনি লৈছোঁ এইপিনে। এইখিনি মিক্সিত মাৰি লওঁ, মাৰি কিনে তাক জুচ বনাই দিওঁ, আমিও খাওঁ। দেখা আমটো ধুনীয়াকৈ কাটি ল'লোঁ, চেনি দি দিলোঁ, এতিয়া দিম পানী এগিলাচ দি দিলোঁ, তাৰপিছত গাখীৰখিনি আধা দি দিছোঁ, আধা থৈ দিছোঁ। এতিয়া মই মিক্সিত মাৰি লওঁ, তাৰপিছত দেখাই আছোঁ। এছ জুচ ৰেডি হৈ গ'ল মাৰ মোৰ লিওৰ। আমাৰ লিওৱে একদম ৰাইমছ গাই গাই খেলি আছিলে। খেলি থাকোঁতে একদম এই হেডবক্সৰ পৰা জঁপিয়াই দিছে, গৈ একদম চিটকি গৈ ৱালত খুন্দা মাৰিছে। মাৰি দেখিছেনে তাৰ, এয়া এই একদম এইখিনি কেনেকৈ ফুলি গৈছে। আজিৰ পৰা এনেকুৱাকৈ খেলিবানে, জঁপিয়াই জঁপিয়াই খেলিবা? হা, নেখেলোঁ। কালি তাৰ এক্সাম আছে, সি আৰু ৰাইমছ আছে কালি তাৰ, মানে তাৰ মিছক দেখাই দিব। এতিয়া ইমান মানে কেনেকৈ ফুলি গৈছে চাওকচোন, কেনে দুষ্ট কৰিব নাপায়। মই কৈছোঁ ভাত পানী হৈছে, এই অকণমান মই লগতে আছিলোঁৱে, জপ মাৰি দিলে বেডশ্বীটখনত জোট খাই পৰি একদম ৱালত লাগি গ'ল। কিন্তু বেছিকৈ তেজ নোলাল বাৰু, অলপমান তেজ ওলাইছে, টেষ্টটো ওলাই ভালেই হৈছে বাৰু, কিন্তু ফুলি গ'ল বেয়াকৈ একদম। এতিয়া লিওক ভাতটো খুৱাই দিওঁ ৰ'ব। আজি আমাৰ ডিনাৰত খিচাৰি বনালোঁ, চ' বহুত খাব মন গৈ আছিলে, বহুত টেষ্টিকৈ ভাজি আছে, বনাই কিনে খালোঁ। চ' ভিডিঅ'টো বেছি দীঘল নকৰোঁ, আজি এইখিনিতে শেষ কৰোঁ। যদি ভাল পালে লাইক কৰিব। আজিলৈ বাই বাই।